নিশ্চয়কৈ প্ৰাক্তন সাংসদ ৰমেন ডেকাক আচলতে ছত্তিশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ পিছতেই মঙলদৈ তথা দৰং বিজেপি উৎফুল্লিত হৈ পৰিছে মই উপস্থিত আছোঁ দৰং জিলা বিজেপিৰ কাৰ্যালয়ত আৰু মোৰ লগত দৰং জিলাৰ বিজেপিৰ কেইবাগৰাকীও কাৰ্যকৰ্তা লগতে জিলা সভাপতি মহোদয় আছে আমি তেওঁৰ লগত কথাবলৈ চেষ্টা কৰিম যিহেতু মঙলদৈ দুবাৰকৈ সাংসদ ৰমেন ডেকাক আচলতে ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হ'ল আজিৰ তাৰিখত এইটো আমাৰ মঙ্গলদৈৰ কাৰণে হয় গোটেই দৰঙৰ কাৰণে গোটেই অসমৰ কাৰণে অতি গৌৰৱৰ কথা আৰু আমি বিশেষকৈ মঙ্গলদৈ ল'ৰাখিনি যিখিনি কাৰ্যকৰ্তা আছে বিৰাট ভাল পাইছে বিৰাট সুখী এইকাৰণে সুখী যিটো সময়ত জনসংঘৰ পৰা ভাৰতীয় জনতা পাৰ্টী নামাকৰণ কৰা হ'ল তেতিয়া তিনিজন ব্যক্তি অসমত আহি ভাৰতীয় জনতা পাৰ্টীৰ খুঁটি পতা তিনিটা তিনিজন মানুহ আহি পোৱা নমস্ব ব্যক্তি ইয়াতে কৰিছিলে তাৰ ভিতৰত তেওঁ এগৰাকী আহিছিলে তাৰপিছলৈকে তেওঁ ৰাষ্ট্ৰীয় সম্পাদক হোৱাৰ উপৰিও দুবাৰকৈ আমাৰ এইটো লোকসভা সমষ্টিৰ পৰা মঙলদৈ লোকসভা সমষ্টি আছিলে নামটো মঙলদৈ লোকসভা সমষ্টিৰ পৰা দুবাৰকৈ তেওঁ সাংসদ হিচাপে তেওঁ হৈছিলে নিৰ্বাচিত হৈছিলে আৰু তেখেতৰ সান্নিধ্য আমি যথেষ্টখিনি পাইছোঁ বহুত শিকিবলগীয়া কথা আমি তেওঁৰ পৰা শিকিছোঁ বহুত কথা শিকিছোঁ তেওঁৰ পৰা আৰু তেখেতৰ যিহেতু ব্যক্তিত্ব সেই ব্যক্তিত্বৰ ফালৰ পৰা আমি চাই পেলাই কৈছোঁ তেখেতৰ ব্যক্তি তেখেতৰ দৰে ব্যক্তিত্বৰ মানুহ যথেষ্ট কম আছে আৰু সেইকাৰণে কিন্তু উপযুক্ত মানুহক নিৰ্বাচিত কৰিছে তাৰ কাৰণে আমি আটাইলৈকে সংশ্লিষ্ট সকলোকে আমি ধন্যবাদ জনাইছোঁ তেখেতৰ দৰে ব্যক্তি এজনক ৰাজ্যপাল দিওঁতে আমি ভাবিছোঁ যে হয় ৰাজ্যপাল এনেকুৱা মানুহে হ'ব লাগে আমি বৰ ফূৰ্তি পাইছোঁ আচলতে দৰং মঙ্গলৈ লোকসভা সমষ্টি যথেষ্ট অৱদান আছে ড সাংসদ হৈ গৈছিলে সমষ্টিৰ পৰা হয় তেখেতৰ যথেষ্ট উন্নয়নমূলক কামৰ জৰিয়তে বা অন্যান্য সাংগঠনিক কাম কাজৰ জৰিয়তে আমাৰ ৰাইজৰ মাজত আছিলে আৰু ৰাইজৰ সকলোৱে আজি এই সুখবৰটো পাই উঠি উৎফুল্লিত হৈছে ল'ৰ কৰ্মী যিখিনি আছে তেওঁলোকতো উৎফুল্লিত হৈছেই কিন্তু ৰাইজে যথেষ্ট বিষয়টো যিহেতু গম পালে গম পাই চবেই আনন্দিত হৈছে আমিও বহুত সুখী আচলতে সংঘ পৰিয়ালৰ পৰা আহি বিজেপি তাৰপিছতে সাংসদ লগতে বিজেপি সম্পাদকৰ দায়িত্ব আছিলে কেন্দ্ৰীয় সম্পাদক আছিলে লগতে ৰাজ্যিকৰ তেওঁ সভাপতি দায়িত্ব লাভ কৰিছিলে তেখেতে জ্যেষ্ঠ কাৰ্যকৰ্তা আমাৰ অসম বিজেপিৰ লগতে আমাৰ ৰাজ্যিক সভাপতিৰ পৰা ৰাষ্ট্ৰীয় সম্পাদকৰ পৰা আৰম্ভ কৰি মঙ্গলদৈ সমষ্টিৰ লোকসভা সমষ্টিৰ দুবাৰকৈ সাংসদ হোৱা ব্যক্তিজন যে আজিৰ তাৰিখত এজন সৎ নিশা ব্যক্তিক যে ৰাজ্যপালৰ দায়িত্ব দিছে আমি যথেষ্ট সুখী আৰু সন্তুষ্ট পাইছোঁ এয়া আছিলে সেয়া বিজেপিৰ কাৰ্যকৰ্তা আৰু কৈছোঁৱেই যিহেতু ৰমেন ডেকা যিগৰাকী মঙ্গলদৈৰ পৰা দুবাৰকৈ সাংসদ হৈ সাংসদ আছিলে লগতে ক'ব লাগিব যে ৰাষ্ট্ৰীয় সম্পাদকৰ দায়িত্ব পালন কৰিছিলে লগতে ক'ব লাগিব যে যি অসম বিজেপিৰ সভাপতিৰ দায়িত্ব লাভ কৰা প্ৰাক্তন সাংসদ ৰমেন ডেকাক যি ৰাজ্যপালৰ নিযুক্তি দিয়াৰ লগে লগে উৎফুল্লিত হৈ পৰিছে দৰঙৰ বিজেপিৰ কাৰ্যকৰ্তাসকল